নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পিছত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক এটি বাণী শুনাবলৈ লৈছো সফলতাৰ পিছে পিছে দৌৰি নুফুৰিবা যদি তুমি সঁচাকৈ সফল হ'ব বিচাৰিছা তেন্তে কনটেক্সট জিৰণি লোৱা আৰু ভাবা তুমি কি কৰি ভাল পোৱা আৰু কিহত বিশ্বাস কৰা দেখিবা এইবেলি সফলতাই তোমাক খেদি ফুৰিছে 1857ত লণ্ডনত থকা ৰাছিয়ান দূতাবাসে অভিযান আৰম্ভ কৰে 1594ত হেনৰী চতুৰ্থ ফ্ৰান্সৰ অভিষিক্ত ৰজা হয় 1659 চনৰ আজিৰ দিনটোতে হাৰ্ভাৰ্ড কলেজৰ প্ৰথম অধ্যক্ষ হেনৰী ডানষ্টৰ মৃত্যু হয় 1701ত পোলেণ্ড আৰু ছুইডেনৰ মাজত ছয়দিনীয়া যুদ্ধ অনুষ্ঠিত হয় 1776 চনৰ আজিৰ দিনটোতে স্কট চিত্ৰশিল্পী জৰ্জ মামছনৰ মৃত্যু হয় 1807 চনৰ আজিৰ দিনটোতে আমেৰিকান কবি আৰু শিক্ষাবিদ হেনৰী ৱাডছৱৰ্থ লংফেলোৰ জন্ম হয় 1832 চনৰ আজিৰ দিনটোতে সাংবাদিক আলফ্ৰেড পলাৰ্ড এডৱাৰ্ডৰ জন্ম হয় 1844ত ডমিকান গণৰাজ্যত হাইটিৰ দখল সমাপ্ত হয় আৰু দেশখনে স্বাধীনতা লাভ কৰে 1846 চনৰ আজিৰ দিনটোতে জাৰ্মান ইতিহাসবিদ আৰু ৰাজনীতিবিদ ফ্ৰান্স এডমেন মেহৰিঙৰ জন্ম হয় 1858ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে জুৱানচি কব্জা কৰে 1865ত মৌচুৰীত গৃহযুদ্ধ আৰম্ভ হয় 1774ত ব্ৰিটেইনত প্ৰথম বেছবল খেল আৰম্ভ হয় 1833ত জাৰ্মান নাজীসকলে সাম্যবাদী ষড়যন্ত্ৰৰ অজুহাতত ৰিক্তাগত জুই লগাই দিয়ে 1939ত ব্ৰিটেইন আৰু ফ্ৰান্সে স্পেইনৰ জেনেৰেল ফ্ৰান্সৰ জনবিৰোধী চৰকাৰক স্বীকৃতি দিয়ে 1942ত জাৰ্মানী যুঁজাৰু বিমানে মৃত্যুশক্তিৰ জাহাজত বোমা বিস্ফোৰণ আৰম্ভ কৰে 1967ত মহাকাশত পাৰমাণৱিক অস্ত্ৰ নিষিদ্ধকৰণৰ চুক্তি স্বাক্ষৰিত হয় 1973ত বাংলাদেশ পাৰমাণৱিক শক্তি আয়োগ গঠন কৰা হয় 1991 চনত ইৰাকৰ দমনৰ পৰা কুৱেইট মুক্ত কৰাৰ কথা আনুষ্ঠানিক ঘোষণা কৰে আমেৰিকান ৰাষ্ট্ৰপতি এইচ ডব্লিউ বোছে 2002ত গুজৰাটৰ গ্ৰোধা নামৰ ঠাইত দুৰ্বৃত্তৰ দ্বাৰা হিন্দু স্বয়ংসেৱক কঢ়িয়াই নিয়া এখন ৰেলগাড়ী জ্বলাই দিয়া হয় য'ত কমেও 60জন লোকৰ প্ৰাণহানি হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক এটি বাণী শুনাবলৈ লৈছো সফলতাৰ পিছে পিছে দৌৰি নুফুৰিবা যদি তুমি সঁচাকৈ সফল হ'ব বিচাৰিছা তেন্তে কনটেক্সট জিৰণি লোৱা আৰু ভাবা তুমি কি কৰি ভাল পোৱা আৰু কিহত বিশ্বাস কৰা দেখিবা এইবেলি সফলতাই তোমাক খেদি ফুৰিছে 1857ত লণ্ডনত থকা ৰাছিয়ান দূতাবাসে অভিযান আৰম্ভ কৰে 1594ত হেনৰী চতুৰ্থ ফ্ৰান্সৰ অভিষিক্ত ৰজা হয় 1659 চনৰ আজিৰ দিনটোতে হাৰ্ভাৰ্ড কলেজৰ প্ৰথম অধ্যক্ষ হেনৰী ডানষ্টৰ মৃত্যু হয় 1701ত পোলেণ্ড আৰু ছুইডেনৰ মাজত ছয়দিনীয়া যুদ্ধ অনুষ্ঠিত হয় 1776 চনৰ আজিৰ দিনটোতে স্কট চিত্ৰশিল্পী জৰ্জ মামছনৰ মৃত্যু হয় 1807 চনৰ আজিৰ দিনটোতে আমেৰিকান কবি আৰু শিক্ষাবিদ হেনৰী ৱাডছৱৰ্থ লংফেলোৰ জন্ম হয় 1832 চনৰ আজিৰ দিনটোতে সাংবাদিক আলফ্ৰেড পলাৰ্ড এডৱাৰ্ডৰ জন্ম হয় 1844ত ডমিকান গণৰাজ্যত হাইটিৰ দখল সমাপ্ত হয় আৰু দেশখনে স্বাধীনতা লাভ কৰে 1846 চনৰ আজিৰ দিনটোতে জাৰ্মান ইতিহাসবিদ আৰু ৰাজনীতিবিদ ফ্ৰান্স এডমেন মেহৰিঙৰ জন্ম হয় 1858ত ইষ্ট ইণ্ডিয়া কোম্পানীয়ে জুৱানচি কব্জা কৰে 1865ত মৌচুৰীত গৃহযুদ্ধ আৰম্ভ হয় 1774ত ব্ৰিটেইনত প্ৰথম বেছবল খেল আৰম্ভ হয় 1833ত জাৰ্মান নাজীসকলে সাম্যবাদী ষড়যন্ত্ৰৰ অজুহাতত ৰিক্তাগত জুই লগাই দিয়ে 1939ত ব্ৰিটেইন আৰু ফ্ৰান্সে স্পেইনৰ জেনেৰেল ফ্ৰান্সৰ জনবিৰোধী চৰকাৰক স্বীকৃতি দিয়ে 1942ত জাৰ্মানী যুঁজাৰু বিমানে মৃত্যুশক্তিৰ জাহাজত বোমা বিস্ফোৰণ আৰম্ভ কৰে 1967ত মহাকাশত পাৰমাণৱিক অস্ত্ৰ নিষিদ্ধকৰণৰ চুক্তি স্বাক্ষৰিত হয় 1973ত বাংলাদেশ পাৰমাণৱিক শক্তি আয়োগ
গঠন করা হয়। 1991 চনত ইৰাকৰ দমনৰ পৰা কুৱেইট মুক্ত কৰাৰ কথা আনুষ্ঠানিক ঘোষণা কৰে আমেৰিকান ৰাষ্ট্ৰপতি এইচ ডব্লিউ বোছে। 2002ত গুজৰাটৰ গ্ৰোধা নামৰ ঠাইত দুৰ্বৃত্তৰ দ্বাৰা হিন্দু স্বয়ংসেৱক কঢ়িয়াই নিয়া এখন ৰেলগাড়ী জ্বলাই দিয়া হয় য'ত কমেও 60 জন লোকৰ প্ৰাণহানি হয়। প্ৰিয় দৰ্শক, এয়া আছিল আজিৰ দিনটোৰ ইতিহাস। চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো। ধন্যবাদ।